নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ এই চেনেলটোৰ আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু বা টপিকটো হৈছে যে মই এটা সুইচ ৰাখিছোঁ দেখিছে তিনিটা সুইচ মই ৰাখিছোঁ এইটো এটা ওৱান ৱে সুইচ বাকি দুটা টু ৱে সুইচ আৰু এটা লেম্পৰ সহায়ত আমি কেনেকৈ এটা লেম্প তিনিটা সুইচে কণ্ট্ৰোল কৰিব পাৰে আজি এই কথাখিনি শিকোঁ আজি ভিডিঅ'টোৰ বিষয়বস্তু বা টপিকটো হৈছে যে ওৱান লেম্প কণ্ট্ৰোল ফ্ৰম থ্ৰী সুইচ এটা লেম্পক তিনিটা সুইচে কেনেকৈ কণ্ট্ৰোল কৰিব পাৰে এই কথাখিনি আজি আমি শিকিম এইটো সাৰ্কিট ডায়াগ্ৰাম মই আঁকি ৰাখিছোঁ তাৰপিছত প্ৰেক্টিকেলটো আমি কৰিম ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি ভালদৰে বুজি পায় এইটো মই লিখি ৰাখিছোঁ সাৰ্কিট ডায়াগ্ৰাম এইটো ওৱান ৱে সুইচ এইটো ওৱান ৱে সুইচ আৰু এই দুটা টু ৱে সুইচ এই দুটা মই টু ৱে সুইচ লৈছোঁ এই টু ৱে সুইচৰ যিটো কানেকশ্যন কৰিছোঁ এইটো আমি ষ্টেয়াৰ কেছ ৱাৰিঙত যেনেকৈ কৰোঁ তেনেধৰণেই এইটো কৰা হ'ব এইটো মই আগৰ ভিডিঅ'টো ষ্টেয়াৰ কেছ ৱাৰিং দেখুৱাইছোঁ সেই ভিডিঅ'টো যদি কোনোবাই চোৱা নাই আজি এই ভিডিঅ'ৰ এণ্ড স্ক্ৰীনত দি দিম আপোনালোকে গৈ চাই ল'ব পাৰিব এইটো ওৱান ৱে সুইচৰ দুটা পইণ্ট থাকে এইটো ইয়াৰ তলৰ পইণ্টটোত মেইন ফেজ লাইনটো আহি সোমাইছেহি ইয়াৰ ওপৰটোৰ পৰা টু ৱে সুইচৰ এটা প্ৰথম পইণ্টটোলৈ মাজৰ পইণ্টটোলৈ আমি কানেকশ্যন কৰিছোঁ ইয়াৰ ফেজ লাইনটো মানে ইয়াৰ মাজৰ পইণ্টটোলৈ দিছোঁ এইটো টু ৱে সুইচৰ সদায় কমন পইণ্ট তাৰ ওপৰটোৰ পৰা টু ৱে সুইচৰ প্ৰথম সুইচটোৰ ওপৰৰ পইণ্টটোৰ পৰা দ্বিতীয় টু ৱে সুইচৰ তলৰ পইণ্টলৈ আমি কানেকশ্যন কৰিছোঁ তেনেকৈ প্ৰথম সুইচৰ তিন নম্বৰ যিটো তলৰ পইণ্ট আছে সেই পইণ্টটোৰ পৰা দুই নম্বৰ টু ৱে সুইচটোৰ ওপৰৰ পইণ্টলৈ আমি কানেকশ্যন কৰিছোঁ মানে ক্ৰছকৈ কানেকশ্যন কৰিছোঁ এইটো যে আপোনালোকে জাম কৰা নিচিনা হৈছে মানে সাৰ্কিট ডায়াগ্ৰামত দুডাল ৱায়াৰ যেতিয়া অঁকা হয় ক্ৰছ কৰা হয় তেনেধৰণে অঁকা হয় অৰ্ধ ইউটো নিচিনা হয় বা এনেকৈ অলপ ওপৰলৈ জাম কৰা নিচিনাকৈ দেখুওৱা হয় আৰু ইয়াৰ মাজৰ পইণ্টটোৰ পৰা টু ৱে সুইচৰ দুই নম্বৰ সুইচটোৰ মাজৰ পইণ্টৰ পৰা আমি এই লেম্পটোলৈ ফেজ লাইনডাল দিছোঁ আৰু সুইচত আমি নিউট্ৰেল লগোৱা নাই লেম্পত আমি ডাইৰেক্ট আহি নিউট্ৰেলটো কানেকশ্যন কৰিছোঁ এনেধৰণেই সাৰ্কিট ডায়াগ্ৰামটো অঁকা হয় আৰু প্ৰেক্টিকেলটো এনেদৰে আমি এতিয়া কৰি শিকি লওঁ আহক আপোনালোক যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আহক এতিয়া আমি প্ৰেক্টিকেলটো শিকি লওঁ আহক এতিয়া আমি প্ৰেক্টিকেলটো শিকি লওঁ প্ৰেক্টিকেলৰ কাৰণে এইটো সাৰ্কিট ডায়াগ্ৰাম আপোনালোকে দেখিছিলে এই সাৰ্কিট ডায়াগ্ৰামটো এটা ওৱান ৱে সুইচ আৰু দুটা টু ৱে সুইচ এটা লেম্পৰ সৈতে কানেকশ্যন কেনেকৈ কৰিলোঁ সাৰ্কিট ডায়াগ্ৰামত এতিয়া শিকিলোঁ সেই সাৰ্কিট ডায়াগ্ৰামটো এটা প্ৰেক্টিকেলি কৰি চাওঁ আহক তাৰ কাৰণে মই লৈছোঁ এইটো দেখিছে এটা ওৱান ৱে সুইচ আৰু এইটো এটা টু ৱে সুইচ এইটো এটা টু ৱে সুইচ আৰু এইটো লেম্প মানে দুটা টু ৱে সুইচ লৈছোঁ আৰু এটা ওৱান ৱে সুইচ লৈছোঁ এটা কানেকশ্যনটো কি ধৰণে কৰিছোঁ এবাৰ চাই লওঁ তাৰপিছত কানেকশ্যনটো শুদ্ধ হৈছেনে নাই আমি কাৰেণ্ট দি চেক কৰি চাম এইটো ওৱান ৱে সুইচৰ দুটা পইণ্ট থাকে সুইচটো সদায় চিধাকৈ ল'ব লোৱাৰ পিছত এইটো সদায় তলৰ পইণ্ট হিচাপে লৈছোঁ মই এইটো সুইচটো চিধা কৰিলে মোৰ এই সুইচটো এইটো তলৰ পইণ্ট হয় এই তলৰ পইণ্টটোত মেইন ছাপ্লাইটো আহি লাগিছেহি এই ওপৰৰ পইণ্টৰ পৰা ওৱান ৱে সুইচৰ ওপৰৰ পইণ্টৰ পৰা এই প্ৰথম টু ৱে সুইচৰ মাজৰ পইণ্টটোলৈ আনিছোঁ এই টু ৱে সুইচৰ মাজৰ পইণ্টটো এইটো কাৰণে লগাইছোঁ এইটো কমন পইণ্ট ইয়াৰ পৰা আমি দুইটা ছাইডে কণ্ট্ৰোল কৰিব পাৰোঁ টু ৱে মানে ৰাস্তা দুই ছাইডে আমাৰ কাৰেণ্টটো প্ৰবাহ হয় সেইকাৰণে দুইটা ছাইডে আমি টু ৱে সুইচটোৱে কণ্ট্ৰোল কৰিব পাৰোঁ সেইটো কাৰণ সেইকাৰণে টু ৱে দুইটা ছাইডে আমি কণ্ট্ৰোল কৰিব পাৰোঁ এটা টু ৱে সুইচৰ মাজৰ পইণ্টটো পেন ফেজডাল আহি লাগিলেহি এই ওপৰৰ পইণ্টটোৰ পৰা এই দুই নম্বৰ টু ৱে সুইচটো তলৰ পইণ্টটোলৈ আমি ফেজটো ল'লোঁ আৰু তেনেকৈ এইটো তলৰ পইণ্টটোৰ পৰা ইয়াৰ ওপৰৰ পইণ্টটোলৈ আমি মেইন ফেজটো আহি লগালোহি যিটো ক্ৰছকৈ হৈছে আকৌ এই দুই নম্বৰ টু ৱে সুইচটো যিটো মাজৰ পইণ্ট আছিলে সেই মাজৰ পইণ্টটোৰ পৰা এই লেম্পটোলৈ ফেজ লাইনটো আমি লগাইছোঁ আপোনালোকে দেখিছে এই ৰঙাটো ফেজ আৰু ক'লাটো নিউট্ৰেলটো ডাইৰেক্ট আহি লেম্পত লাগিছেহি আমাৰ সুইচত নিউট্ৰেল লগা নাই সুইচত কেতিয়াও নিউট্ৰেল লগাব নালাগে এতিয়া মই কানেকশ্যনটো দি চাওঁ শুদ্ধ হৈছেনে নাই তেতিয়া কথাখিনি গম পাম এতিয়া ছাপ্লাইটো দিলোঁ দিয়াৰ পিছত এই লাইটটো দিছোঁ ওৱান ৱে সুইচটো দিছোঁ দিয়াৰ লগে লগে লাইটটো জ্বলিছে এই টু ৱে সুইচটোৱে এটা টু ৱে সুইচ এবাৰ দিছোঁ এইটো নুমাই গৈছে তাৰপৰা আকৌ
এইটো দিছোঁ জ্বলিছে এই 2A ছুইচটোৱে দুই ফালৰ পৰা আপোনালোকে কণ্ট্ৰল কৰিব পাৰে যিটো ষ্টেয়াৰকেছ ৱাৰিঙত আমি কৰিছোঁ তেনেধৰণে আমি কৰোঁ যেতিয়া এইটো আপোনালোকে কানেকশ্যনটো দি ৰাখিছে লাইটটো দিছে জ্বলি আছে এই 1A ছুইচটো ডাইৰেক্ট বন্ধ কৰি দিলে কেতিয়াও এই লাইটটো আমাৰ নজ্বলে মানে এই চাৰ্কিটটো এই 1A ছুইচটোৱে আমাৰ কণ্ট্ৰল কৰিছে এই গোটেই চাৰ্কিটটো বন্ধ কৰি ৰাখিব পাৰে আপোনালোকে 1A ছুইচটো যদি বন্ধ কৰি দিয়ে গোটেই চাৰ্কিটটো বন্ধ হৈ যাব আকৌ যেতিয়া এইটো দি ল'ব দিয়াৰ পিছত এই 1A ছুইচটো দিয়াৰ পিছত এই 2A ছুইচ এইটো দিলে দিয়াৰ পিছত আকৌ এইটো নুমাই আপোনালোক ওপৰলৈ উঠি গুচি গ'ল এইটো সদায় ষ্টেয়াৰকেছ ৱাৰিং বুলি কয় এইটো আমাৰ চিৰিত যিকোনো ঘৰৰ দুমহলীয়া ঘৰ হওক বা তিনিমহলীয়া ঘৰ বা এনেকুৱা আপোনাৰ দীঘল পদূলিত এই ষ্টেয়াৰকেছ ৱাৰিংটো ব্যৱহাৰ কৰা হয় এনেধৰণৰ ৱাৰিং আপোনালোকে ঘৰত অতি সহজেই নিজে কৰি ল'ব পাৰিব আশা কৰোঁ এতিয়া বুজি পালে এটা লেম্প কেনেকৈ তিনিটা ঠাইৰ পৰা কণ্ট্ৰল কৰা হয় বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে গম পালে যে এটা লেম্প কেনেকৈ তিনিটা ছুইচে কণ্ট্ৰল কৰা হয় বা এটা লেম্পক তিনিটা ঠাইৰ পৰা কি ধৰণে কণ্ট্ৰল কৰা হয় এনেকুৱা ধৰণৰ আপোনালোকে কানেকশ্যন ঘৰতে অতি সহজে নিজে কৰি ল'ব পাৰিব কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান মাতি আনি ঘৰত নকৰাকৈও আপোনালোকে নিজে এই ধৰণৰ কানেকশ্যন কৰি ল'ব পাৰিব তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ